উত্তৰ পূবৰ দ্বিতীয় আৰু ৰাজ্যৰ প্ৰথমখন পৌৰসভাক লৈ সস্তীয়া ৰাজনীতি। 1873 চনতেই পৌৰসভা হোৱা ডিব্ৰুগড়ক অৱহেলা। কেবিনেটে প্ৰস্তাৱ ল'লে, বিধানসভায়ো আইন প্ৰণয়ন কৰি ডিব্ৰুগড়ক পৌৰ নিগমৰ মৰ্যাদা দিলে। কিন্তু পৌৰ নিগমৰ পথত ডিব্ৰুগড়ৰ সন্মুখত হেঙাৰ খোদ বিধায়ক প্ৰশান্ত ফুকন। দুদিন পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা অনুযায়ী ডিব্ৰুগড় পৌৰসভাৰ সম্প্ৰসাৰণৰ প্ৰস্তাৱ দাখিল কৰা নাই বিধায়ক প্ৰশান্ত ফুকনে। স্থানীয় বিধায়কৰ প্ৰস্তাৱ নোপোৱাৰ বাবেই শিলচৰত পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হ'ব যদিও ডিব্ৰুগড়ত হ'ব পৌৰসভাৰহে নিৰ্বাচন। শিলচৰৰ এৰিয়া বাঢ়িব, ডিব্ৰুগড়ৰ এৰিয়া বঢ়াৰ প্ৰস্তাৱ নাই। ডিব্ৰুগড়ত বৰ্তমান বিধায়কে সম্প্ৰসাৰণৰ প্ৰস্তাৱ দিয়া নাই। তেখেতে কৈছে যে ৰাইজৰ লগত কথা বতৰা পাতিব লাগিব। অৰ্থাৎ বৰ্তমানৰ 22টা ৱাৰ্ডকেই সামৰি বাহাল থাকিব ডিব্ৰুগড়ৰ পৌৰ এলেকা। 33টা ৱাৰ্ড লৈ ডিব্ৰুগড়ক পৌৰ নিগমলৈ সম্প্ৰসাৰণৰ সম্ভাৱনা নাই খুব শীঘ্ৰে। উল্লেখ্য যে পৌৰ নিগমলৈ উন্নীত হ'লে ডিব্ৰুগড়ৰ পৌৰ এলেকা সম্প্ৰসাৰিত হ'ব 3টা সমষ্টিলৈ। ডিব্ৰুগড়ৰ উপৰিও মৰাণ আৰু লাহোৱালকো সামৰি ল'ব পৌৰ এলেকাই, যাৰ ফলত প্ৰস্তাৱিত পৌৰ নিগমখনত নোহোৱা হৈ যাব কেৱল ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ কৰ্তৃত্ব, যাৰ বাবেই ডিব্ৰুগড়ৰ সম্প্ৰসাৰিত পৌৰ এলেকা যেন বিচৰা নাই বিধায়ক প্ৰশান্ত ফুকনে। এক কথাত বিধায়কৰ ৰাজনীতিৰ বাবেই পুনৰ 5 বছৰলৈ পৌৰসভা হিচাপেই থাকিব লাগিব ডিব্ৰুগড়, যাৰ তীব্ৰ বিৰোধিতা কৰিছে ডিব্ৰুগড়ৰ সচেতন ৰাইজে। কোনোবাই প্ৰপজেল দিয়া নাই বুলি কোৱা এই কথাটো মই মোৰ বোধে মই ইমানখিনি যিখিনি মোৰ জ্ঞান আছে মই হয়তো কাৰোবাক কোনোবাই বিপথে পৰিচালিতও কৰিব পাৰে, কাৰণ এইটো আৰ্বান ডেভেলপমেণ্ট বৰ্ডৰহে কাম। আচলতে জিলা উপায়ুক্ত যোগেদি এই কামখিনি কৰা হয়, ইতিমধ্যে কৰাও হৈছিলে আৰু কেবিনেটৰ সিদ্ধান্ত লোৱাৰ পিছত বোধ কৰোঁ কোনে এইটো ৰখাব নোৱাৰে। ডিব্ৰুগড়বাসী ৰাইজে, ডিব্ৰুগড় চহৰৰ ৰাইজে খুব আনন্দিত হৈছিলে আৰু বহুতে ফটকাও ফুটাইছিলে। গতিকে এনেকুৱা এটা মুহূৰ্তত মই ভাবোঁ যে ডিব্ৰুগড় পৌৰ নিগম উন্নতি নহ'ব, এই কথাটো খুব হতাশা আহিছে তেওঁলোকৰ মনলৈ। সেইটোৱে আচৰিত পাইছোঁ, কাৰণ ডিব্ৰুগড়খন অসমৰ একেবাৰে পুৰণা পৌৰসভা, গতিকে ডিব্ৰুগড় পৌৰসভাখন আপোনাৰ হ'ব লাগিছিলে পৌৰ নিগম হিচাপে। আৰু পৌৰ নিগম হ'লে কথা কাৰণ হ'ল কি, ইয়াৰ ডেভেলপমেণ্টটো বাঢ়িব, ইয়াৰ পৰিধি বাঢ়িব, মানুহে জনসাধাৰণে সা সুবিধা লাভ কৰিব। সেই হিচাপে সেই নোহোৱাটোৱে, প্ৰস্তাৱ নিদিয়াটোৱে অতি চিন্তনীয় বিষয়, কিহৰ কাৰণে দিয়া নাই। ডিব্ৰুগড়ত এজন বিধায়ক 3টা কাৰ্যকাল বিধায়ক হৈ থকাৰ পিছতো তেওঁ যদি আজিলৈকে ডিব্ৰুগড় পৌৰসভাখন পৌৰ নিগমলৈ উন্নীত কৰিব নোৱাৰিলে বা তাৰ বাবে পদক্ষেপ ল'ব নোৱাৰিলে, সেয়া তাতকৈ লজ্জাজনক কথা ডিব্ৰুগড়বাসীৰ বাবে একো হ'ব নোৱাৰে। অতি দেৰিকৈ হ'লেও প্ৰস্তাৱ লৈছিলে যে ডিব্ৰুগড় আৰু শিলচৰক পৌৰ নিগমলৈ উন্নীত কৰা হ'ব। শিলচৰৰ পপুলেশ্যন ডিব্ৰুগড়তকৈ অকণ বাঢ়ি গ'ল বুলি কোৱা হয়। ডিব্ৰুগড় 22টা ৱাৰ্ড, শিলচৰ 19টা ৱাৰ্ড। আমি জনামতে 27টা ৱাৰ্ড নহ'লে পৌৰ নিগম নহয়, তেওঁলোকক যথেষ্ট সংখ্যক ৱাৰ্ড লাগিব। হোৱাইৰাজ ডিব্ৰুগড় কিন্তু অন্তত 5টা ৱাৰ্ড হোৱা হ'লেই অন্ততঃ পৌৰ নিগমলৈ উন্নীত কৰিব পৰা গ'লহেঁতেন। বিধায়কজনে যথেষ্টখিনি হস্তক্ষেপ কৰিব লাগিছিলে, তেওঁ মানে পদক্ষেপ ল'ব লাগিছিলে, কিন্তু এতিয়ালৈকে যিহেতু তেওঁ পদক্ষেপ ল'ব নোৱাৰিলে তাতকৈ তেওঁৰ বাবে দুৰ্ভাগ্যজনক কথা একো নাই আৰু এইটো তেওঁৰ বাবে এটা বৃহৎ ফেইলিয়াৰ বুলি ক'ব পৰা যায়। 10 বছৰ পূৰ্বেই ডিব্ৰুগড়ক পৌৰ নিগমলৈ উন্নীত কৰাৰ ৰাজহুৱাভাৱে প্ৰস্তাৱ উঠিছিল, কিন্তু এতিয়া ঘোষিত হোৱাৰ পাছতো ৰাজনৈতিক পাকচক্ৰত পৰি বঞ্চিত হ'বলগীয়া হৈছে ডিব্ৰুগড়, যাক গৰিহণা দিছে সকলোৱে। কৰ্পৰেশ্যন হ'ব বুলি কৈছে, কিন্তু কোনটো এৰিয়া কিমান এৰিয়া লৈ কৰ্পৰেশ্যন কৰিব তাৰ কোনো নটিফিকেশ্যন হোৱা নাই। যিমান দূৰ মই বুজি পাইছোঁ যে এইবেলি মিউনিচিপেল এৰিয়াৰহে ইলেকশ্যন হ'ব, কিজানি কৰ্পৰেশ্যনৰ ইলেকশ্যন হোৱাৰ কোনো সম্ভাৱনা মই দেখা নাই। পিছুৱাই যাবই, 5 বছৰত পিছুৱাব, বেছিও পিছুৱাব পাৰে যদি চৰকাৰে তাৰ যিবোৰ আইনগত যিবোৰ ব্যৱস্থা ল'ব লাগে সেইবোৰ যদি চৰকাৰে নলয় তেতিয়াহ'লেতো এইটো ঘোষণা হৈয়ে থাকিব। আৰু বৰ্তমানলৈকে চৰকাৰে এই বিষয়ত কিবা ষ্টেপ লোৱা মই দেখা নাই। যিটো পৰিকল্পনা আছিলে যে ডিব্ৰুগড়ৰ পৰা মোহনবাৰীলৈকে এটা এক্সটেণ্ডেড ডিব্ৰুগড় চহৰ হ'লহেঁতেন, সেইটো আমিও আশা কৰিছিলোঁ, কাৰণ যিখিনি গাঁও অঞ্চলত সোমাই আছে এতিয়াও একচুৱেলি গাঁও অঞ্চল নহয়, চহৰৰ ভিতৰৰ বহু ঠাই গাঁও অঞ্চল হৈ এতিয়াও মানে পঞ্চায়তৰ ভিতৰত সোমাই আছে। এতিয়া সেইখিনি সাঙুৰি চহৰখন এক্সটেণ্ড হোৱা হ'লে আমাৰ ভাল লাগিলেহেঁতেন। প্ৰেক্টিকেলি আচলতে চহৰখন বহল হৈছে, কিন্তু তাক কাগজে পত্ৰই ধৰি ৰখাই আচলতে অৰ্থ নাই। ভিডিঅ'জনে সন্তোষ আৰু ৰাহুলৰ সৈতে টমাছ বুঢ়াগোহাঁইৰ ৰিপৰ্ট ND24।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।